গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰাৰ উদ্দেশ্যৰে ভাৰতীয় কিষাণ সংঘৰ বিশেষ উদ্যোগ আই আই টি গুৱাহাটীৰ 40-জনীয়া শিক্ষাৰ্থী আৰু গৱেষকৰ এটি দলে পৰিদৰ্শন কৰিলে ৰঙিয়াৰ ইছাদঘৰীয়া অঞ্চল। অঞ্চলটোৰ খেতিয়কসকলে কেনেদৰে বছৰত 3টাকৈ খেতি কৰি উপকৃত হ'ব পাৰে পৰামৰ্শ দিলে গৱেষকৰ দলটোৱে। অধিক জনাব আমাৰ সাংবাদিক ফাৰুক হুছেইনে। হয়, মই আছো এতিয়া ৰঙিয়াৰ ৰৌমাৰী বিলত। ইয়াত প্ৰায় 1600 বিঘা মাটি আছে য'ত কেৱল পানী মেটেকাৰে ভৰি আছে, আৰু এই পানী মেটেকাৰ জৰিয়তে কেনেকৈ উৎপাদনমুখী কৰিব পাৰি এই পানী মেটেকাবোৰ, তাৰ বাবে গুৱাহাটী যি আই আই টি আছে, আই আই টি এটা 40-জনীয়া টীম আহিছে, তেওঁলোকৰ ষ্টুডেণ্টো আছে আৰু যিসকলে গৱেষণা কৰি আছে, তেওঁলোকৰ উদ্দেশ্য হ'ল যাতে এই যি মাটি ইয়াত পৰিত্যক্ত অৱস্থাত আছে, পানী মেটেকা আছে, এই মেটেকাবিলাক কেনেকৈ তেওঁলোকৰ উদ্ভাৱনী শক্তিৰ জৰিয়তে গৱেষণা কৰি ইয়াত কৃষকৰ সহায়ক হোৱাকৈ উৎপাদনমুখী কৰি তুলিব পাৰি, তাৰ বাবে প্ৰথমবাৰৰ বাবে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে। আমাৰ লগত আছে কৃষক সংঘ, তেওঁলোকে অৰ্গেনাইজ কৰিছে, আমি জানিব বিচাৰিম তেওঁৰ পৰা উদ্দেশ্যটো কি আছিল। হয়, আমি সকলোৱে জানো গুৱাহাটীত এখন বিশ্বমানৰ শিক্ষানুষ্ঠান আছে আই আই টি, আৰু আই আই টি মানে এটা ৱৰ্ল্ড ক্লাছ ইনষ্টিটিউট, আৰু আই আই টিত যিবিলাক ষ্টুডেণ্টে পঢ়ে সেইবিলাকে ভৱিষ্যতৰ দিনৰ গোটেই ভাৰতক নহয় গোটেই বিশ্বত লিডাৰশ্বিপ দিব, নেতৃত্ব দিব, তাৰ মাজৰপৰাই কোনোবাই হয়তো বৰ্তমান সময়ৰ আইনষ্টাইন হ'ব, ডক্টৰ এ পি জে আব্দুল কালাম হ'ব। আমি বিচাৰোঁ যে গুৱাহাটীৰ আই আই টিৰ যিবিলাক ৰিচাৰ্চ হয় বা যিবিলাক তাত পলিচি বনায় বা যিবিলাক টেকন'লজিকেল ইনভেনশ্যনছ, সেইবিলাক যাতে আমাৰ অসমৰ যিবিলাক ৰুৰেল পিছপৰা গাঁও আছে সেই গাঁওবিলাকৰ উন্নয়নটোতো কেনেকৈ মানে তেওঁলোকক পাৰদৰ্শিতাৰ কামত লগাব পাৰি, আৰু আই আই টি আৰু আমাৰ অসমৰ গাঁওসমূহৰ মাজত যিটো এটা গেপ আছে সেই গেপটো দূৰ কৰাৰ কাৰণে, গাঁৱৰ অৰ্থনৈতিক বিকাশৰ কাৰণে আই আই টিক কেনেকৈ ব্যৱহাৰ কৰিব পাৰি। আৰু ইয়াতে আমি কনচেপ্ট লৈছোঁ এগ্ৰ' টুৰিজিম, আমি এটা এগ্ৰিকালচাৰ টুৰিজিম, কৃষি পৰ্যটন এটা বৰ্তমান বিশ্বত বহুত সম্ভাৱনীয়ভাৱে বহুত ওপৰত গৈ আছে, বিদেশত কৃষি পৰ্যটন এটা বহুত ডাঙৰ উদ্যোগ, তো কৃষি পৰ্যটন কেনেকৈ প্ৰমোট কৰিব লাগে আৰু তাৰ ওপৰত গাঁওবাসীক আমি কেনেকৈ এৱাৰ কৰোঁ। দ্বিতীয়তে হৈছে আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট, বহনক্ষম ক্ষমতা, যে আমি ইক' ফ্ৰেণ্ডলি, প্ৰকৃতিৰ লগত ক্লেছ নোহোৱাকৈ আমি কেনেকৈ আমাৰ বৈজ্ঞানিক আৱিষ্কাৰবিলাক আমি উলিয়াব পাৰোঁ, তো তাৰ ওপৰত এটা ৰিচাৰ্চ। আৰু থাৰ্ড হৈছে আমাৰ যিটো গ্ৰাম্য জীৱন আছে, অসমৰ প্ৰাচীন সংস্কৃতি আছে, সভ্যতা আছে, পৰম্পৰা আছে, সেইবিলাকৰ লগত আই আই টিক চিনাকি কৰাই দিয়া বা আই আই টিৰ ষ্টুডেণ্টৰ লগত সেইবিলাকৰ এটা এক্সপিৰিয়েঞ্চ উইথ ৰুৰেল লাইফ, ৰুৰেল পিপল, তো সেনেকুৱা এটা উদ্দেশ্য লৈ কেনে আজি আমি এই কাৰ্যক্ৰমটো কৰিছোঁ। আই আই টিৰ ৰাষ্ট্ৰ দৰ্শন এটা টীম আছে, টীমৰ পৰা আমাৰ হৰ্ষলজী আহিছে, হৰ্ষলজীও ক'ব, তো সেই যিটো তোৰ টীম আছে আই আই টিৰ, সেই টীমে আজি মুখ্য ভূমিকাত এই প্ৰগ্ৰেমটো অৰ্গেনাইজ কৰিছে, আমি তাত সহযোগ কৰিছোঁ। সেউজীয়া যেতিয়া কৃষক গোট, প্ৰায় 1000 ফেমিলি ইয়াত ইনভল্ভ হৈ আছে, সেউজীয়া যেতিয়া কৃষক গোটৰ ফালৰ পৰা এখেতসকল আছে, আৰু এখেতসকল মিলি কেনে ইয়াৰ যিমান পৰিত্যক্ত ভূমি তাত খেতি বাৰী কৰিছে, মেটেকাৰ এটা বৃহৎ অঞ্চল আছে, এই গোটেইখিনি কেনেকৈ আৰু অধিক সম্ভাৱনাৰ দিশত আগবঢ়াই লৈ যাব পাৰি সেই উদ্দেশ্যে আজি আমি। হয়, গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এগ্ৰি টুৰিজিম, যিটো কৃষি পৰ্যটন আছে, সেই কৃষি পৰ্যটনটো যাতে আগবঢ়াই নিব পৰা যায় আৰু কৃষকসকলে যাতে উন্নয়নৰ দিশত আধুনিক যি প্ৰযুক্তিবিদ্যা আছে তাৰ জৰিয়তে যাতে উন্নয়ন কৰিব পাৰে, সেই বিষয়ে ইয়াত এটা অভিনৱ পদক্ষেপ গ্ৰহণ কৰিছে। আমাৰ লগত এগৰাকী আই আই টিৰ ব্যক্তি আছে, তেওঁৰ পৰা জানিব বিচাৰিম আপোনাক কিছ লিয়ে আই থে ইয়াহাঁ পে। আমাৰ সবচে বড়া উদ্দেশ্য ইয়ে হে কি ইয়াহাঁ পে জো ভি প্ৰডাক্ট হোতা হে উসকে বাদ মে ক্রপস কে উপর ক্যা ট্রিটমেন্ট কি জাতি হে উসকে সাথ সাথ জো জেসে ওয়াটার হাইসিন্থ হে ইয়া রাইস হাস্ক হে ইনকো ওয়েস্ট ম্যানেজমেন্ট ইনকা কেসা কিয়া জা সকতা হে উসকে বাদ মে ইয়াহাঁ পে জেসে ফিশ ফিশারিজ কা হে ফিশারিজ মে হমলোগ ডেভেলপমেন্ট কেসে কর সকতে উতনে হি এরিয়া মে হমলোগ জাদা সে জাদা কিস তরহ ফিশ কা প্রোডাকশন কর সকতে হে উসকে সাথ সাথ মে জেসে ইয়াহাঁ পে এক হি প্রোডাক্ট লিয়া জাতা হে এক হি ক্রপ লিয়া জাতা হে তো উসকে জগহ পে দো তিন ইয়া চার ক্রপ কেসে লিয়ে জা সকতে হে তো ये जो टेक्नोलॉजिकल प्रॉब्लम यहाँ पे फेस कर रहे हैं, यहाँ के जो फार्मर्स फेस कर रहे हैं, तो उन फार्मर्स के साथ में इंटरेक्ट करके हम लोग क्या सोल्यूशन हम दे सकते हैं और क्या हमको फिजिबल है, आई आई टी गुवाहाटी इन सब चीज़ों में क्या हेल्प कर सकती है। जैसे हमारा मतलब हम राष्ट्र दर्शनम ग्रुप से आते हैं, तो हम लोग और क्या क्या इसमें नया चीज़ कर सकते हैं वो बात करके, ग्राउंड लेवल पे बात करके, फार्मर्स के साथ में बात करने के बाद में ही वो हो सकता है। कितनी संभावना है इसके ऊपर? आज तो ये हमारा फर्स्ट शुरू है, तो अभी इसके बाद में हम लोग